নেচাৰালি আজি আপোনালোকক মই আজি দিনটো কেনেকৈ স্পেণ্ড কৰোঁ বনালোঁ। এয়া কফি বনাই পেলাই এতিয়া কফিখিনি দি ল'ম। দি লৈ পেলাই আমি যাম মোৰ MNM কাৰ ৱাছটোলৈ। আজি অলপ দেৰি আগতে এখন গাড়ী লৈ থৈছোঁ, I10 এখন, গৈ দেখাম। ইণ্টেৰিয়ৰ ক্লিনিং আছে, তাৰ চিলিং চাফা কৰিব লাগিব, চিট চাফা কৰিব লাগিব, ডেছবৰ্ড আৰু দৰ্জা পেডকেইটা চব চাফা কৰিব লাগিব, প্লাছ ইঞ্জিন ৱাছটো আছে। সেইখন গাড়ী আপোনালোকক দেখাইছোঁ, যোনখন গাড়ী আমি লৈ থৈছোঁ হুণ্ডাই I10। এইখন গাড়ীৰ অৱস্থাটো দেখিছেনে, কি অৱস্থা হৈ আছে চাওক। ইঞ্জিনটো চাওক কি অৱস্থা হৈ আছে। এইটো হ'ল ইণ্টেৰিয়ৰ পাৰ্টটো, দেখিছে কি অৱস্থা, কেনেকুৱা হৈ আছে। চিটৰ কালাৰটো দেখিছে। এতিয়া প্ৰথমতে আমাক দিওঁতে কি অৱস্থা হৈ আছে চিটৰ কালাৰটো। আৰু এইটো হ'ল চিলিং, কোলা পুৰা। কমপ্লিট কোলা চিলিং। আৰু এইটো ৰিয়াৰ চিটটো, ফ্ল'ৰখন, ৰিয়াৰ পাৰ্ট, ডিকি কণ্ডিশ্যনটো এইটো হৈ আছে। ডিকিটো চিলিণ্ডাৰ আনি থাকেতো গাড়ী ডিকিবিলাকত, সেইকাৰণে এই অৱস্থাটো হৈ যায়। উপায় নাই, চিলিণ্ডাৰটো আনিবই লাগিব, ভাতটো খাবই লাগিব, আৰু ডিকিটো মাৰি গাড়ী ৱাছটো কৰিবই লাগিব। ব'লক এতিয়া আমি আৰম্ভ কৰোঁ ইঞ্জিনটোৰ পৰা, যোনটো আমি কৰিম ডিজেল ৱাছ। তাৰ মাজতে কথা এটা কওঁ, আমি যদি কেতিয়াবা গাড়ীখন লৈ পেলাই বিয়া বাৰু কিবা এটা খাবলৈ যাওঁ, তেতিয়া সদায় গাড়ীখন বাহিৰৰ পৰা সদায় ধুৱাওঁ, ভিতৰখন সদায় চাফা কৰোঁ। আৰু মই এইটো 100% চিয়'ৰ যে 80% মানুহে কেতিয়াও গাড়ীৰ বনেটটো দাঙি নাচায় কেতিয়া। চ' মই ৰিকুৱেষ্ট কৰোঁ কাৰ অ'নাৰবিলাকক, যদি আপোনাৰ ইঞ্জিনটো লেতেৰা হৈ আছে তেতিয়া বছৰেকত এবাৰ হ'লেও ডিজেল ৱাছটো কৰাব। এইটোকে কৰা হাই প্ৰেছাৰ ডিজেল ৱাছ। আৰু আমি এনেকৈ হাই প্ৰেছাৰ এয়াৰ থ্ৰ'ট এনেকৈ চাফা কৰোঁ। আধা আধি জিলিকিয়ে গৈছে আপোনালোকৰ গাড়ী ইঞ্জিন, হৈ যাব অলপ দেৰি পিছত। বৰ্তমান গাড়ীখনত ডিজেলটো মৰা হৈ গ'ল, আৰু হৈ যোৱাৰ পিছত এতিয়া আমি এইবোৰ যিবিলাক চুক কাণবিলাক আছে, এইবিলাক সৰু সুৰা জেগাবোৰ আছে যিবোৰ, সেইবোৰ আমি ধুনীয়াকৈ আমি ব্ৰাছ দি ঘঁহি পেলাই
চেণ্ট্ৰ এখন আহিছে আজি দিনটোৰ ভিতৰত এখন 3 নম্বৰ গাড়ী ধুব ওলাইছোঁ আৰু এখনৰ ডিজেল ৱাছ আছে গাড়ীখনৰ অৱস্থাটো দেখিছে কেনেকুৱা কি কথা হৈ আছে আৰু এইটো চব এইটো ইঞ্জিন হয় আৰু এইটো ইঞ্জিন আমি ভালদৰে আপোনালোকক চাফা কৰি আমি উলিয়াই দিম ডিজেল ৱাছ কৰিম হাই প্ৰেছাৰ দি চাফা কৰি পেলাই আমি উলিয়াই দিম হুণ্ডাই ভেনু হয় এখন আৰু এখন হ'ল 4 নম্বৰ গাড়ী Hyundai i20 এখন হ'ল 5 নম্বৰ গাড়ী গাড়ী ধুতে দুপৰীয়া হৈ গ'ল এতিয়া 2:30 বাজিছে আৰু এতিয়ালৈকে এখন গাড়ী ফাৰ্ষ্ট গাড়ীখনকে মানে ধুই আছে মুচি আছে আৰু এতিয়া বডি পলিচটো কৰা হৈ গ'ল আৰু ভিতৰৰ যিখিনি কাম দিছিলে ইণ্টেৰিয়ৰ ডিপ ক্লিনিংখিনি সেইখিনিও হৈ গ'ল আৰু ইঞ্জিন ৱাছো হৈ গ'ল কমপ্লিট হৈ গ'ল আপোনাক আমি দেখাই দিছোঁ আমি ইঞ্জিন ৱাছটো আৰু ইণ্টেৰিয়ৰ ক্লিনিংটো একচুৱেলি ইণ্টেৰিয়ৰ ক্লিনিংটো আমি কেনেকৈ কৰিলোঁ সেয়াই দেখালোঁ আপোনালোকক MNM কাৰ ৱাছ আৰু আপোনালোকে যদি এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু অবভিয়াছলি আমাৰ ইয়ালৈ আহিব আপোনালোকৰ ভেৰিয়েবল গাড়ীবোৰ লৈ পেলাই আমি তাক ধুনীয়াকৈ ধুই পৰিপাতি কৰি আমি উলিয়াই দিম থেংক ইউ